নমস্কাৰ প্ৰভা খুৰীৰ জুহাললৈ আপোনালোকক স্বাগতম জনালো আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি আনিছো হেতু হৈছে মাছৰ কালিয়া তাৰ কাৰণে এই মাছখিনি কাটি পেলাই ধুনিয়াকৈ ধুই ললো আৰু লগত বনাবলৈ এক এটামান আলু ধুনিয়াকৈ ধুই কাটি ললো সৰু সৰুকে তাৰ পিছত এয়া অকনমান গৰম মছলা ললো এয়া জিৰা গুৰি অলপমান লৈ ললো কেঁচা জলকীয়া কেইটামান ফালি ললো পিয়াজ দুটামান কাটি ললো আৰু নহৰু আদাৰ পেষ্ট অকন বনাই ললো এতিয়া চাব আপোনালোকে কেনেকৈ বনাম আৰু এয়া আধা কাপ দৈ লৈছো নিমখ অলপমান দি লৈছো সোৱাদ অনুযায়ী হালধি গুড়া অলপমান দি লৈছো এতিয়া মাছ ভজা তেলতে এই কাটি থোৱা আলুখিনি ভাজি কৰি দিম অকণমান হালধি গুড়া দি থৈছো এতিয়া ঢাকোন মাৰি থৈ দিম অলপ সিজক তেলতে হৈ গ'লে সিজিলে ধুনীয়া তেতিয়া কাঢ়ি থৈ দিব পৰা হ'ল আলু ভজা তেলখিনিতে এতিয়া পিঁয়াজখিনি দিছো পিঁয়াজখিনি অকণমান ৰংচুৱা হ'ল এতিয়া নহৰু আদাৰ এই পেষ্টটো দি দিছো এই জিৰা গুড়িখিনি দি ললো তাৰপিছত এই কেঁচা জলকীয়া কেইটুকুৰো দি দিলো এতিয়া এই দৈ আধা কাপ যে থৈ দিছিলো এই দৈখিনি দি দিছো আৰু এইটো চিষ্টেমত খাই বহুত ভাল লাগিব যিকোনো মাছে খাব পাৰি আৰু ডাঙৰ মাছ হ'ব লাগে এতিয়া দৈটো ভাজি হ'ল অকণমান পানী দি লৈছো পানীখিনি এতিয়া আকৌ উতলিব লাগিব এইখিনি এতিয়া উতলিলে এই ভাজি থোৱা আলুখিনি ইয়াত ঢালি দিছো অকণমান দুই এটুকুৰ এনেকৈ ভাঙি দিলে আৰু ভাল লাগিব খাই এয়া উতলিলে আৰু আলু দিয়াৰ পিছত নিমখ এতিয়াহে দিছো নিমখখন দি লোৱাৰ পিছত আকৌ এনেকৈ লৰাই দিছো অলপমান তাৰপিছত এয়া মাছখিনি ঢালি দিম এতিয়া অকণমান উতলিব লাগিব আৰু এতিয়া
ঢাকোন মাৰি থৈ দিওঁ এয়া হৈ গ'ল নমাবৰ হৈছেহি আৰু নমোৱাৰ আগত এই গৰম মছলাকণ এতিয়া নমোৱাৰ আগ মুহূৰ্তত দি দিব লাগে এতিয়া বহুত টেষ্টি হয় এনেকৈ মাছৰ কালিয়া বনাই আপোনালোকে নেখোৱাসকলে খাই চাবচোন বহুত ধুনীয়া লাগে খাই এয়া গৰম মছলা দিলোঁ আৰু এতিয়া নমাই দিব লাগিব লগে লগে তেহে ভাল লাগিব খাই আপোনালোকে যদি আজি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ